Hi everyone. আজি মই ইয়া vermicelli বনাম। এয়া মাশরুম, এয়া আছে মটৰ, এয়া লৈছো ক্যাপসিকাম, লগতে লৈছো এয়া বেল পেপাৰ, এয়া বিলাহী। বলকচোন ৰেচিপিটো আৰম্ভ কৰো। দুটা হলে হ'বনে? হ'ব। এইটো এতিয়া গৰম পানীত ভিজাই ৰাখিম 10 মিনিট 15 মিনিটমান। এতিয়া ধুনীয়াকৈ মই ভিজাই ল'লোঁ, পানীটো পেলাই দিছোঁ। ইয়াতে দিম এতিয়া মই ঘি। এতিয়া মই 2টা কণী লৈছোঁ ইয়াতে। এইখিনি মই উঠাই ল'লোঁ। অকণমান ঘি দিছোঁ। এয়া কেইটামান ৰচুন টুকুৰা কৰি দিছোঁ সৰু কৰি। এয়া দিছোঁ পিঁয়াজ, কেঁচা জলকীয়া। এয়া মাছৰুমখিনি দি দিলোঁ। ইয়াতে দিছোঁ মটৰ, লগতে লেচেৰা মাহ। অকণমান হালধি গুড়ি, এয়া জালুকৰ গুড়ি, নিমখ, অলপ ৰেড চিলি পাউডাৰ, অকণমান জিৰা ধনিয়া পাউডাৰ। এতিয়া গোটেইখিনি বস্তু দি দিয়া হ'ল। কণীও দি দিলোঁ। তাৰপিছত মই দিম এতিয়া চচ। 5টা চচ। ইয়াতে মানে চয়া চচো দিব পাৰি। আজি মানে চয়া চচ মোৰ শেষ হৈ গ'ল গাইছ, সেইটো কাৰণে মই দিব নোৱাৰিলোঁ। এইটো হৈছে চিলি চচ, গ্ৰীণ চিলি চচ। অকণমান এইটো দিম, তই বেছি জ্বলা খাব নোৱাৰা নহয়। একদম ধুনীয়া হৈছে দেখিবলৈ, দেখিছেনে গাইছ? ধুনীয়া কালাৰফুল। ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ। দেখিবলৈ বহুতেই ধুনীয়া হৈছে, খাবলৈও বহুত টেষ্টি লাগে। এনেকুৱা বনাই খাই চাব। এতিয়া মই প্লেটত, দাদা লগতে তুমি দুইজনে খাবা, ঠিক আছে? তুমি এইবিলাক খাই ভাল পোৱা নহয়, সেইটো কাৰণে মই বনাই দিছোঁ। ইয়াতে এতিয়া মই অকণমান ঘি দি দিছোঁ, আৰু বেছি টেষ্টি হ'ব গাইছ। বহুত ধুনীয়া লাগে ঘি দিলে ওপৰত। এইটো ষ্টিক আছে পিনে। এতিয়া তুমি এইটো খাবা। আব্বাটো ষ্টিক টেষ্ট হৈছেনে? ভাল হৈছে? ধুনীয়া হৈছে। থেংক ইউ। আল্লাহ হাফিজ।